হ্যালো গাইস, দিস ইজ টু মাই গাইস। আপোনালোকে চাই আছে টু লাইফ সাউন্ড এণ্ড এণ্টাৰটেইনমেণ্ট। আজি এই চেনেলৰ জৰিয়তে আপোনালোকক মই কিছু মোৰে আংশিক নলেজ শ্বেয়াৰ কৰিম। লকডাউনৰ সময়ছোৱাত নিজৰ প্ৰফেশ্যনত যিহেতু যাব পৰা নাই, নিজৰ ফিল্ডখনত যিহেতু যাব পৰা নাই, কাম কৰাৰ পৰা বিৰত থাকিবলগীয়া আছে। যদিও কাম কৰাৰ পৰা বিৰত আছোঁ, ঘৰতে থাকি পেলাই নিজকে ইন ফিউচাৰ আগবঢ়াই নিবৰ বাবে, নিজক ইম্প্ৰুভ কৰিবৰ কাৰণে কিছু নলেজ মই বিভিন্ন স্ৰোতৰ পৰা আহৰণ কৰিছোঁ আৰু তাৰে কিছু অংশ আপোনালোকক মই শ্বেয়াৰ কৰিবৰ কাৰণে আজি এই ভিডিঅ'টো বনাবৰ কাৰণে মই আৰম্ভ কৰিছোঁ। গতিকে আজি মই এটা টপিক আপোনালোকৰ সন্মুখত আনিছোঁ আৰু এই টপিকটো ভেৰি চিম্পল টপিক, সকলোৱে হয়তো জানেই আৰু যিসকলে জানে তেখেতসকলে এই ভিডিঅ'টো চাই সময় নষ্ট কৰিব নালাগে আৰু যিসকলে নাজানে তেখেতসকলে মোৰ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাবৰ বাবে মই অনুৰোধ জনালোঁ। গতিকে আপোনালোকে যিহেতু ছাউণ্ডৰ ফিল্ড এখনত কাম কৰি থাকে, গতিকে ছাউণ্ডৰ ফিল্ডখনত জানিবলগীয়া বহু কথা, শিকিবলগীয়া বহু কথা থাকে। গতিকে শিকি শিকি সেয়েহে নহয় আৰু আজিৰ যি আপডেট টেকন'লজিৰ লগত কাম কৰিবলগীয়া হৈছে, গতিকে কোনো এজন মিক্সিং অপাৰেটৰে হওক বা ছাউণ্ড ইঞ্জিনিয়াৰে হওক, আগৰ কোনোবা ইনষ্টিটিউটত কোনোবা একাডেমিক কৰা কিছু নলেজে আজিৰ ডেটত কাম কৰিবলৈ বহুখিনি বাধাৰ সৃষ্টি হয়। গতিকে আপুনি নতুনকৈ শিকিবলগীয়া আৰু এইটো এই ধৰণৰ ছিষ্টেমে যিহেতু নতুন আপডেটছ ইকুইপমেণ্টছ আপোনালোকে যিহেতু মাৰ্কেটত পাই থাকিব, নতুন নতুন ইকুইপমেণ্টছ যিহেতু আপোনালোকৰ নতুন ছিষ্টেমটোৰ লগত এড কৰি কৰি গৈ থাকিব লাগিব, গতিকে আপোনালোকে সেই ইকুইপমেণ্টছটোৰ নলেজটো আপোনালোকে ল'ব লাগিব আৰু লোৱাটো বিৰাটেই এচেঞ্চিয়েল হয় আৰু এনেধৰণে জ্ঞানবিলাক ডেভেলপ হৈ গৈ থাকে। আৰু আজিকালি বহু প্লেটফৰ্ম আছে, আপোনালোকে ঘৰত বহি থাকিলে মোবাইলটোৰ জৰিয়তে বহুখিনি কথা শিকিব পাৰিব। যিসকলে প্ৰফেশ্যনেল হিচাপে এই ছিষ্টেমটোৰ লগত জড়িত হৈ আছে বা এইখন ফিল্ডৰ লগত জড়িত হৈ আছে, তেখেতসকলে বহু কথা আচলতে জানে। গতিকে তাৰ ওপৰত কিছু আংশিক নলেজো মই দিব পাৰে চেষ্টা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে আপোনালোকে এই ভিডিঅ'টো চাওক আৰু যি ন্যূনতম নলেজ পায় তাৰ বাবে মোক ভিডিঅ'টোত এটা লাইক কৰিব। গতিকে মই ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। মোৰ আজি টপিকটো হ'ল সাম ইম্পৰ্টেঞ্চ চাইন অফ ইকিউ আৰু তাৰ চিম্বলছবিলাক। গতিকে ইকিউজবিলাকৰ ভিতৰত আমি প্ৰথমতেই ল'লোঁ হাই পাছ ফিল্টাৰ এইচ পি এফ। ইয়াৰ ফুল মিনিংটো হ'ল হাই পাছ ফিল্টাৰ। গতিকে হাই পাছ ফিল্টাৰ মানে চিম্বলিক ড্ৰায়গ্ৰাম, ইয়াত মই আঁকি আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ। চাই যাওক আপোনালোকে, হাই পাছ ফিল্টাৰ যিহেতু আমি এই চিম্বলছটোত দেখাব গৈ আছোঁ, গতিকে চিম্বলছটো মই আমি এনেধৰণে বনাই ল'লোঁ। ইয়াৰ পিছত আমি এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিৰ পৰা ইয়াক আমি হাই পাছ কৰিম। এইখিনি আমাৰ হাই পাছ ফিল্টাৰ আহি গ'ল এই ফ্ৰিকুৱেঞ্চিখিনি আৰু ই যিডাল আমি এৰিয়া চুজ কৰিলোঁ এই এৰিয়াটোৰ আগৰ যিখিনি ফ্ৰিকুৱেঞ্চি হয় এই ফ্ৰিকুৱেঞ্চিখিনি আমি কাট কৰিলোঁ, নালাগে মানে আকৌ। গতিকে হাই পাছ ফিল্টাৰটো আপোনালোকে এনেধৰণে চিম্বলছ পাব আৰু নিজে যেতিয়া আপোনালোকে হাই পাছ ফিল্টাৰ ক'ৰবাত বেলেঞ্চ কৰিব লাগিব, আজি যদি আপোনালোকে গম পালে যে এনেধৰণৰ চিম্বলছ আমি য'তে দেখা পাম, গতিকে সেই পাৰ্টিকুলাৰ ছুইচটোৱে বা সেই পাৰ্টিকুলাৰ নবটো দি আমি এই ধৰণৰ
হাই পাস ফিল্টাৰ ফ্ৰিকুৱেন্সিটো আমি বেলেন্স কৰিব পাৰোঁ। অ'কে, গতিকে আমি হাই পাস ফিল্টাৰৰ বিষয়ে চিম্বলছটো আমি আজি তেতিয়া জানিলোঁ। ইয়াৰ পিছতে আমি আহোঁ বি পি এফ, ইয়াৰ মিনিংটো হ'ল বেণ্ড পাছ ফিল্টাৰ। গতিকে বেণ্ড পাছ ফিল্টাৰটো ঠিক চেম চিষ্টেমে এইটো ইয়াত জিৰ' ডিবি আহি যাব, এইটো অফ ফ্লেপটো হয়, তাৰপৰা আপুনি পোষ্ট কৰিব পাৰে বা কাট কৰিব পাৰে। গতিকে এইটো আমি কিছু ফ্ৰিকুৱেঞ্চি, আগৰ কিছু ল' ফ্ৰিকুৱেঞ্চি আমি কাট কৰিলোঁ আৰু কিছু আমি হাই পিছৰ হাই ফ্ৰিকুৱেঞ্চি কিছু আমি কাট কৰিলোঁ আৰু মাজৰ অংশখিনি আমি ৰাখিলোঁ। গতিকে এই ধৰণৰ চিম্বলছ যেতিয়া আপোনালোকে পাব, পোৱাৰ লগে লগে আপোনালোকে বুজিব লাগিব যে এইটো বেণ্ড পাছ ফিল্টাৰ, বেণ্ড পাছ ফিল্টাৰ। অ'কে, বেণ্ড পাছ ফিল্টাৰটো এনেধৰণে চিম্বলিক আকাৰ থাকে। গতিকে এই চিম্বলটো আমি দেখাৰ লগে লগে বুজিব লাগিব যে এইটো বেণ্ড পাছ ফিল্টাৰ। আৰু এই ধৰণৰ যেদিন বেলেঞ্চ কৰিবলগীয়া হয় আমি কি কৰিব লাগিব, এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিৰ পৰা আগৰ ফ্ৰিকুৱেঞ্চিখিনি আমি কাট কৰিব লাগিব ল' ফ্ৰিকুৱেঞ্চি, আৰু কিছু আমি হাই ফ্ৰিকুৱেঞ্চি এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিৰ পৰা পিছৰ যিখিনি আমি হাই ফ্ৰিকুৱেঞ্চি আমি কাট কৰিব লাগিব। আৰু কাট কৰিলে আমি এটা বেণ্ড পাছ ফিল্টাৰ পাবলৈ সক্ষম হ'ম, নহ'লে এনেধৰণে বেণ্ড পাছ ফিল্টাৰটো বেলেঞ্চ কৰে। অ'কে, ইয়াৰ লগে লগে আমি এতিয়া যাব লাগিব, আমাৰ যিহেতু হাই পাছ ফিল্টাৰ আৰু বেণ্ড পাছ ফিল্টাৰ দুটা ক্লিয়াৰ হৈছে, ইয়াৰ হোৱাৰ পাছত এতিয়া আমি যাম লো পাছ ফিল্টাৰ এল পি এফ, ইয়াৰ মিনিংটো হ'ল ল' পাছ ফিল্টাৰ। গতিকে ঠিক এই ল' পাছ ফিল্টাৰৰ চিম্বলিক আকাৰ এনেধৰণৰ হয়, এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিলৈকে আমি ৰাখিম আৰু এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিৰ পৰা আমি হাই ফ্ৰিকুৱেঞ্চিখিনি আমি কাট কৰিম, আমাক নালাগে। গতিকে এই ধৰণে ল' পাছ ফ্ৰিকুৱেঞ্চিটো চিম্বলছ আমি দেখিবলৈ পাম। এতিয়া আমাৰ ল' পাছ ফ্ৰিকুৱেঞ্চি চিম্বলটো আপোনালোকে দেখা পালে, ইয়াৰ পিছতে আমাৰ আহিব পিকিং ফ্ৰিকুৱেঞ্চি। পিকিং ফ্ৰিকুৱেঞ্চি, পিকিং ফ্ৰিকুৱেঞ্চিটো আমি অংকন কৰি দেখাই আছোঁ। এই ধৰণৰ চিম্বল যেতিয়া আপোনালোকে দেখা পাব, আৰু তেতিয়া আপোনালোকে বুজিব লাগিব যে এইটো পিকিং ফ্ৰিকুৱেঞ্চিৰ চিম্বলছ। এটা পাৰ্টিকুলাৰ ফ্লেট জিৰ' ডিবিৰ পৰা এইখিনি বুষ্ট হৈ আছে আৰু এইখিনি কাট হৈ আছে, বুষ্ট আৰু কাট এই দুটা চিম্বলছ আপোনালোকে যেতিয়া দেখিব এইটো পিকিং ফ্ৰিকুৱেঞ্চি বুলি বুজি পাব লাগিব। গতিকে এই পিকিং ফ্ৰিকুৱেঞ্চিটো আপোনালোকে আজিৰ দিনত ক্লিয়াৰ হ'ল। গতিকে আমি এতিয়ালৈকে হাই পাছ ফিল্টাৰ, বেণ্ড পাছ ফিল্টাৰ, ল' পাছ ফিল্টাৰ আৰু পিকিং ফ্ৰিকুৱেঞ্চি এইকেইটাৰ বিষয়ে আমি এই মুহূৰ্তলৈকে গম পালোঁ। ইয়াৰ পিছত আমাৰ আহিব হাই পাছ ফিল্টাৰটো হৈ গ'ল হাই চেলভিং, এইচ আই জি এইচ, হাই চেলভিং, হাই চেলভিং। হাই চেলভিঙৰ চিম্বলছটো আপোনালোকে
এনে ধৰণে পাব। এই ধৰণে আপোনালোকে হাই সেলভিংৰ সিম্বলছটো পাব। হাই সেলভিংত আপোনালোকে কি কৰিব পাৰে, এই পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিখিনি আপোনালোকে বুষ্ট কৰিব পাৰে, নাইতো আপুনি কাট কৰিব পাৰে, বুষ্ট বা কাট কৰিব পাৰে। এই চিম্বলটোৱে আমি হাই সেলভিং বুলি বুজি পাব লাগিব, আৰু বা এই চিম্বলটোৱে আমাক হাই পাছ চৰি হাই সেলভিং বুলি আমাক ডাইৰেকশ্যন দিয়ে। ইয়াৰ পাছতে আহিলে আমাৰ ল' সেলভিং। ল' সেলভিঙো ঠিক সেই ধৰণে এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিলৈকে আমি ৰাখিম, বুষ্ট কৰিম বা কাট কৰিম, আৰু তাৰ আগৰ ফ্ৰিকুৱেঞ্চিখিনি আমাক নালাগে। গতিকে যিটো ফ্ৰিকুৱেঞ্চি আমি নলওঁ, গতিকে সেই ফ্ৰিকুৱেঞ্চিখিনি আমি কাট কৰিম। আৰু যিখিনি ফ্ৰিকুৱেঞ্চি আমাৰ প্ৰয়োজন বুষ্ট বা কাট কৰিবৰ কাৰণে, সেই ফ্ৰিকুৱেঞ্চিখিনি আমি ৰাখিম। গতিকে এই ধৰণৰ চিম্বলছ যেতিয়া আমি দেখিবলৈ পাম, তেতিয়া আমি বুজি পাব লাগিব যে ল' সেলভিং আৰু ওপৰটো আপোনালোকক দেখালোঁ চিম্বলিং অংকন কৰি পেলাই হাই সেলভিং এণ্ড ল' সেলভিং। এই চিম্বলছখিনি আপোনালোকে যিকোনো কনচুলতেই হওক বা যিকোনো এনালগেই হওক বা ডিজিটেলেই হওক ইকুইপমেণ্টত আপোনালোকে দেখিবলৈ পাব, বা এই চিম্বলিকবিলাক আপোনালোকে মনত ৰাখি পেলাই যিখিনি সময়ত আপোনালোকে বেলেঞ্চ কৰিব, মিক্স কৰিব, বেণ্ড এটা যেতিয়া আপোনালোকে মিক্স কৰিব, তেতিয়া এই বস্তুখিনি আপোনালোকে তাত ব্যৱহাৰ কৰিব লাগিব। গতিকে ব্যৱহাৰ কৰাৰ আগত আপোনালোকে যিহেতু জানি ল'ব লাগিব, গতিকে আজিৰ ডেটত মোৰ এই লেচনটোৰ জৰিয়তে আপোনালোক এই টপিকটো মই বাছি ল'লোঁ, আৰু এই টপিকটোৰ জৰিয়তে আজিলৈ আপোনালোকক মই এক্সপ্লেইন উইথ ডায়াগ্ৰাম অংকন কৰি পেলাই মই আপোনালোকক গোটেই বস্তুখিনি ইজিকৈ বুজাব চেষ্টা কৰিলোঁ। গতিকে আপোনালোকে নিশ্চয় বুজি পাইছে চাগে। গতিকে এই আজি আমাৰ টপিকটো এইখিনিয়ে কভাৰ কৰা হ'ল। গতিকে আপোনালোকে নিশ্চয় ইন ফিউচাৰ এই চিম্বলিকবিলাক মনত ৰাখিব। মই আকৌ এবাৰ আপোনালোক দেখাই দিছোঁ হাই পাছ ফিল্টাৰ, ইয়াৰ বিষয়ে আমি জানিলোঁ। বেণ্ড পাছ ফিল্টাৰ, ইয়াৰ বিষয়ে জানিলোঁ আমি। ল' পাছ ফিল্টাৰ, ইয়াৰ বিষয়ে জানিলোঁ। পিকিং ফ্ৰিকুৱেঞ্চি, ইয়াৰ বিষয়ে জানিলোঁ। হাই সেলভিঙৰ কাৰণে জানিলোঁ হাই সেলভিং। হাই সেলভিং আমি চিম্বলিক আকাৰে গম পালোঁ। ল' সেলভিং, ল' সেলভিং, ল' সেলভিং আমি আজিত্বত ক্লিয়াৰ হ'লোঁ। গতিকে এই চিম্বলবিলাক, এই চিম্বলছবিলাক আজিৰ ডেটত আমি জানিব পাৰিলোঁ। কাৰ জৰিয়তে? যিটো লাইভ এণ্ড চাউণ্ড, লাইভ চাউণ্ড এণ্ড এণ্টাৰটেইনমেণ্ট, মোৰ যিটো চেনেল, যিটো লাইভ চাউণ্ড এণ্ড এণ্টাৰটেইনমেণ্ট, এই চেনেলটোৰ জৰিয়তে আপোনালোকে বন্ধ দিনত মই নিজেও কিছু শিকি আছোঁ, আপোনালোককো শিকাবৰ কাৰণে প্ৰয়াস কৰিছোঁ। গতিকে আজি ভিডিঅ'টো ইমানতে অন্ত পেলালোঁ। ধন্যবাদ।